চৰাইদেউ জিলাৰ মৰাণ নগৰস্থিত মৰাণ মহাবিদ্যালয়ত স্থাপন কৰা ৰেপিড টেষ্ট চেণ্টাৰৰ নিশা সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। দিনৰ অৱজাতে পৰীক্ষা কৰিবলৈ অহা ছগৰাকী আৰক্ষীৰ লোক কোভিড 19 পজিটিভ পোৱাৰ পিছতেই নিশা 9 বজা পৰ্যন্ত চিকিৎসালয়লৈ প্ৰেৰণ নকৰাৰ সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতিৰ। এনে পৰিস্থিতিত হতাশ হৈ পদত্যাগৰ ভাবুকি দিছে মহকুমা স্বাস্থ্য বিষয়া ডঃ নিৰঞ্জন দাসে। চৰাইদেউ জিলাৰ মৰাণ নগৰস্থিত মৰাণ মহাবিদ্যালয়ত স্থাপন কৰা ৰেপিড টেষ্ট চেণ্টাৰত সংঘটিত হৈছে ঘটনাটি। শুক্ৰবাৰে চেণ্টাৰটোত কৰা ৰেপিড এণ্টিজেন টেষ্টত চিনাক্ত হৈছিল 6 জন আৰক্ষীসহ মুঠ 17 গৰাকী কোভিড 19 পজিটিভ ৰোগী। এম্বুলেন্সটো হোৱাত নিশা 9 বজালৈকে মহাবিদ্যালয়ৰ চৌহদতে বাহিৰতে থাকিবলগীয়া হয় আক্ৰান্তসকল। পজিটিভ চিনাক্ত হোৱাৰ পিছত অনাহাৰে বিনা চিকিৎসাৰে ৰৈ থাকিবলগীয়া হোৱাত ক্ষিপ্ত হৈ পৰিছে তেওঁলোক আৰু হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয়। সেই সময়ছোৱাতে উপস্থিত থকা পাটশাকু প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ মহকুমা স্বাস্থ্য বিষয়া ডঃ নিৰঞ্জন দাসসহ 3 গৰাকী স্বাস্থ্যকৰ্মী আৰক্ষীৰ জোৱানকেইজনক বুজাবলৈ চেষ্টা কৰে যদিও জোৱানকেইজনে স্বাস্থ্যকৰ্মীকহে গালি গালাজ কৰে। কৰ্তৃপক্ষৰ প্ৰশাসনৰ অৱহেলাৰ বাবে এনেদৰে আক্ৰান্তসকলৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ ক্ষেত্ৰত পলম হোৱাৰ অভিযোগ কৰিছে চিকিৎসকজনে, যাৰ বাবে আক্ৰান্ত এনে পৰিস্থিতিৰ সৃষ্টি কৰা বুলিও উল্লেখ কৰিছে চিকিৎসকে। আমি এতিয়া মানে আমি চাৰ্কল অফিচাৰ বাইদেউকো খবৰ দিছোঁ, থানালৈও খবৰ দিছোঁ, কিন্তু আমাৰ আমি 3 জন মানুহ এনেকৈ আছোঁ, কিবা এটা আমাৰ অপকাৰ হৈ গ'লে আমি ৰাতিখনত আমাক কোনো বচাবলগীয়া মানুহ নাই, এনেকুৱা হৈ আছে। আমি বাধ্য হৈ গ'লে আমি আপোনালোককো কৈ দিছোঁ যে আমি প্ৰয়োজন হ'লে আমি চাকৰিৰ পৰা ৰিজাইন দিম আৰু কোনো ধৰণৰ এনেকুৱা ধৰণৰ আমি হেৰি হ'বলৈ আমি আগবাঢ়িব নোৱাৰোঁ। নাই পোৱা মানে চাওক, ৰাতিপুৱাৰ পৰা আমি চবেই কাম কৰি আছোঁ, থাকি পেলাই আকৌ এতিয়া তেখেতসকলৰ পজিটিভ ওলালে আমি পঠিয়াবলৈ চেষ্টা কৰি আছোঁ, 1-0-ত কল কৰি আছোঁ, আহিব পৰা নাই। তেওঁলোকৰো অসুবিধা আছে, ধৰি লওক 1-0-ত কম আছে, ইফালৰ পৰা দিম বুলি ক'লে, কিন্তু ইমান দেৰিলৈকে থাকি আকৌ আমি এতিয়া মানে তেখেতসকলৰ পৰা ক'ভিড পেচেণ্টসকলৰ পৰা আমি গালিও খাবলগীয়া আছে। তেওঁলোকে ৰাতিপুৱাৰ পৰা আছে 10টা 11টামান বজাতে আহিলে, তাৰপিছত 1টামান বজাত ৰিজাল্ট।